ছাত্ৰ-ছাত্ৰীসকল আপোনালোক সকলোকে মোৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ক্লাছ 10ৰ ছায়েন্সৰ আন্তৰ্জাতিক সংস্থা ছায়েন্সৰ নহয় ছ'চিয়েল ছায়েন্সৰ আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য সেই লেচনটো তোমালোকে বহুত ৰিকুৱেষ্ট কৰিছিলা ভিডিঅ' বনাবলৈ। তাৰ MCQ কুৱেশ্যনছ আৰু শ্বৰ্ট কুৱেশ্যন গোটেইকেইটা লৈ আহিছোঁ। ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে, তোমালোকে লাষ্টলৈকে চাই থাকিবা। ইয়াৰ পৰা মেট্ৰিক পৰীক্ষাত 5 নম্বৰ আহিব, 2022 চনত 5 নম্বৰ আহিব, গতিকে তোমালোকে লাষ্টলৈকে চাবা। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। বাকী তোমালোকক PDF-টো লাগে যদি তোমালোকে হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'বা। হোৱাটছআপ গ্ৰুপটোৰ লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দি থোৱা আছে। আৰু তোমালোকৰ যদি কিবা সুধিবলৈ আছে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা, মই ইনষ্টাগ্ৰামত তোমালোকক ৰিপ্লাই কৰিম। প্ৰথম প্ৰশ্নটো আছে 1 নম্বৰৰ কাৰণে, কোনটো দিন বিশ্ব মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়? 2016 চনত আহিছে, 2017 চনত, 2 বছৰ মেট্ৰিকত আহিছে। অপশ্যনকেইটা তোমালোকে দেখিছা। মই শুদ্ধ অপশ্যনটো কৈ গৈছোঁ, গোটেইকেইটা অপশ্যন কৰিবলৈ দেৰি হ'ব। গতিকে শুদ্ধ অপশ্যনটো হ'ল 10 ডিচেম্বৰ। 10 ডিচেম্বৰক মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়। আন্তৰ্জাতিক ন্যায়ালয়ৰ ন্যায়াধীশৰ সংখ্যা কিমান? 2016 আৰু 17 2 বছৰ আহিছে মেট্ৰিকত। আন্তৰ্জাতিক ন্যায়ালয়ৰ ন্যায়াধীশৰ সংখ্যা 9 জন, 11 জন, 15 জন, 5 জন। শুদ্ধ এনচাৰটো হ'ব 15 জন। অপশ্যন চিটো শুদ্ধ হ'ব। ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা? কোন তাৰিখে ৰাষ্ট্ৰসংঘ দিৱস পালন কৰা হয়? অপশ্যনকেইটা তোমালোকে দেখিছা। 10 অক্টোবৰ, 10 ডিচেম্বৰ, 24 অক্টোবৰ, 26 জানুৱাৰী। শুদ্ধ এনচাৰটো হ'ব 24 অক্টোবৰ। অপশ্যন বিটো শুদ্ধ হ'ব। 4 নম্বৰটো চোৱা, ৰাষ্ট্ৰসংঘৰ চনদত মুঠ অনুচ্ছেদ কেইটা আছে? 111টা, 110টা, 112টা, 115টা। শুদ্ধ এনচাৰটো হ'ব 111টা। অপশ্যন এটো শুদ্ধ হ'ব। ৰাষ্ট্ৰসংঘৰ চনদত মুঠ 111টা অনুচ্ছেদ আছে। এইবোৰ MCQ নিদি কেতিয়াবা প্ৰশ্ন শ্বৰ্ট কুৱেশ্যন হিচাপে গুচি আহিব পাৰে। গতিকে প্ৰশ্নখিনি তোমালোকে মনত ৰাখিব লাগিব আৰু বহীত নোট ডাউন কৰি যোৱা। ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ কেইটা? ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ আমি সকলোৱে জানো যে ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ হৈছে 6টা। অপশ্যন চিটো শুদ্ধ হ'ব। 6 নম্বৰটো চোৱা, ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা। স্থায়ী সদস্য ৰাষ্ট্ৰৰ সংখ্যা কেইখন আছে আৰু সেইকেইখন কি কি সেইটো ইম্পৰ্টেণ্ট হয়। নামকেইটা জানিব লাগিব। কোনকেইখন ৰাষ্ট্ৰৰ স্থায়ী সদস্য হৈ আছে সেইখনৰ নামটো জানিব লাগিব। স্থায়ী সদস্যৰ সংখ্যা 5খন, যাৰ ওচৰত ভেটো পাৱাৰ আছে, হয় নাই? 7 নম্বৰটো, আন্তৰ্জাতিক ন্যায়ালয়ৰ মুঠ ন্যায়াধীশৰ সংখ্যা কিমানজন? কিমানজন ন্যায়াধীশ আন্তৰ্জাতিক ন্যায়ালয়ত থাকে? মুঠ ন্যায়াধীশৰ সংখ্যা মই আগৰ প্ৰশ্নটো কৈ আছোঁ 15 জন। অপশ্যন ডিটো শুদ্ধ হ'ব। মানৱ অধিকাৰ দিৱসৰ কথাটো ক'লোৱে। 10 ডিচেম্বৰ তাৰিখে মানৱ অধিকাৰ দিৱস পালন কৰা হয়। ভাৰতবৰ্ষত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ কেতিয়া গঠন কৰা হৈছিলে? ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ কেতিয়া গঠন কৰিছিলে? অপশ্যন ডিটো শুদ্ধ হ'ব। 1993 চনৰ 28 ছেপ্টেম্বৰত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰিছিলে। এতিয়া আমি অকণমান 1 নম্বৰ প্ৰশ্নৰ কাৰণে আহিম, যিকেইটা শ্বৰ্ট কুৱেশ্যন। তোমালোকক ইয়াত অপশ্যন দিয়া নাথাকে, তোমালোকে উত্তৰটো লিখিব লাগিব। ৰাষ্ট্ৰসংঘ কেতিয়া জন্ম হৈছিলে? ৰাষ্ট্ৰসংঘ জন্ম হৈছিলে 1945 চনৰ 24 অক্টোবৰত জন্ম হৈছিলে। দ্বিতীয় বিশ্বযুদ্ধৰ পাছত জন্ম হৈছিলে। কেতিয়াবা সুধি দিব পাৰে দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিলে বা কেতিয়া শেষ হৈছিলে, সেইটো আমি চাব লাগিব, ইম্পৰ্টেণ্ট হয়। ৰাষ্ট্ৰসংঘ জন্ম হৈছিলে 1945 চনৰ 24 অক্টোবৰত। দ্বিতীয় বিশ্বযুদ্ধ কেতিয়াৰ পৰা আৰম্ভ হৈছিলে? 1939 চনৰ পৰা দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিলে। বৰ্তমান ৰাষ্ট্ৰসংঘৰ মুঠ সদস্য কেইখন আছে? কেইখন ৰাষ্ট্ৰ বৰ্তমান ৰাষ্ট্ৰসংঘৰ মুঠ সদস্য হৈ আছে? শুদ্ধ এনচাৰটো হ'ব 193খন। 193খন ৰাষ্ট্ৰ বৰ্তমান ৰাষ্ট্ৰসংঘৰ সদস্য হৈ আছে। ৰাষ্ট্ৰসংঘৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংগটো কি? ৰাষ্ট্ৰসংঘৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংগটো হৈছে নিৰাপত্তা পৰিষদ, ছিকিউৰিটি কাউন্সিল ইংলিছত কোৱা হয়। ভেটো কি? মই ক'লোঁ নে, ভেটো ক্ষমতা হৈছে নিৰাপত্তা পৰিষদত কোনো গুৰুত্বপূৰ্ণ বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ হ'লে 5খন স্থায়ী সদস্য ৰাষ্ট্ৰৰ সন্মতিৰ প্ৰয়োজন। কোনো বিষয়ত স্থায়ী সদস্য ৰাষ্ট্ৰৰ এখনে যদি সন্মতি নিদিয়ে তেনেহ'লে সিদ্ধান্ত গ্ৰহণ কৰা নহয়। ইয়াকে ভেটো পাৱাৰ বুলি কোৱা হয়, মানে ভেটো ক্ষমতা বুলি কোৱা হয়। যি 5খন ৰাষ্ট্ৰ আছে, সেই 5খন ৰাষ্ট্ৰৰ হাতত ভেটো পাৱাৰ আছে। তেওঁলোকে যি কথা ৰাষ্ট্ৰসংঘত ডিছকাছ কৰিবলৈ বিচাৰিব সেইটোহে ৰাষ্ট্ৰসংঘই আলোচনা কৰিব। গতিকে তেওঁলোকৰ হাততহে ভেটো পাৱাৰ আছে। তাৰ ভিতৰত আমাৰ ভাৰতবৰ্ষত ভেটো পাৱাৰ নাই। ভাৰতবৰ্ষৰ ভেটো পাৱাৰ কাৰণে এতিয়া লাগি আছে। গোটেই ভাৰতবৰ্ষৰ কেতিয়া অপশ্যনত দি দিব পাৰে, ভেটো পাৱাৰ থকা দেশৰ ভিতৰত ভাৰতবৰ্ষৰ নামটো দি দিব পাৰে। তেতিয়া আমি ভাৰতবৰ্ষৰ ভেটো পাৱাৰ নাই, আমি জানিব লাগিব সেইটো কথা। তাৰপিছত আছে প্ৰশ্নটো, ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ ঘোষণাপত্ৰ কেতিয়া গ্ৰহণ কৰা হয়? 1948 চনৰ 10 ডিচেম্বৰত ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ ঘোষণাপত্ৰ গ্ৰহণ কৰা হৈছিল। ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগ কেতিয়া প্ৰতিষ্ঠা হৈছিল? 1946 চনৰ 16 ফেব্ৰুৱাৰীত। ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত আছে? ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় আছে, এইটো প্ৰশ্ন ইম্পৰ্টেণ্ট হয়, নিউয়ৰ্ক।
আমেৰিকা নিউয়ৰ্ক চহৰত ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় আছে। তো এইকেইটা প্ৰশ্ন মই ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকক লৈ আহিলোঁ। শ্বৰ্ট কুৱেশ্যন আৰু MCQ কুৱেশ্যন গোটেইকেইটা দি দিলোঁ। এইখিনি তোমালোকে বহীত লিখি ল'বা। আৰু ইয়াৰ আগত সমাজ বিজ্ঞানৰ যিকেইটা প্ৰশ্ন মানে ভিডিঅ' বনালোঁ সেইকেইটা চোৱা নাই যদি তোমালোকে চাই ল'বা। প্ৰত্যেকটো লেচনৰ মই এনেকৈ ভিডিঅ' বনাই গৈছোঁ। বাকী ক্লাছ 10 আৰু 9 ছায়েন্স আৰু মেথছৰ অলৰেডি সকলোখিনি দিয়া হৈছে, আকৌ এবাৰ দি দিম মই। গতিকে তোমালোকে গোটেইখিনি চাই লোৱা, ঠিক আছে। আৰু তোমালোকে মোক কিবা সুধিবলৈ আছে যদি ইনষ্টাগ্ৰামত ফ'ল' কৰি সুধিব পাৰা, তাত মই তোমালোকক লগালগ ৰিপ্লাই কৰোঁ। বাকী হোৱাটছএপত বহুতে মেছেজ কৰাৰ কাৰণে তোমালোকৰ মেছেজ কৰা কেতিয়া দেৰি হয়, তাৰ কাৰণে বেয়া নাপাবা। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। লগৰখিনিৰ লগত যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া।